অলপ মই মানে অলপ গপাল লাগি মানে আইতো কাংগে আছে মানে আমি বড়ি লওঁ বিন্দি বৰমা লকলক মানে কো বংবং একদম মানে মানে ওয়েলকাম ব্যাক টু মাই চ্যানেল সকলোকে পুনৰবাৰ মোৰ চ্যানেলত স্বাগত জনাইছো এন কুমৰক সদং আপকাম আজি আমাৰ ফাইনালি মানে সব মিসিং ইউটিউবার এসোসিয়েশনৰ ফোর্থ মিট আপ উইথ কনফারেন্স 2023 সকলোৰে যাতে মনত ৰাখক থাকক সৰি আজি মানে প্ৰথম দিনা হৈছে আমাৰ কাৰ্যসূচী দুদিন হ'ব তাৰ কাৰণে আজি হৈছে প্ৰথম দিন সো আজি আমাৰ মিটিং আছে তাৰ কাৰণে সকলো ইউটিউবাৰ্ছ মিছিং ইউটিউবাৰ্ছবোৰ আহিছে তাৰ কাৰণে সবকে দেখাম আৰু এইজনী আমাৰ ঘৰত যোৱাকালি ৰাতি থাকিছিলে নক চেনেলত আমি নবিষ্ট পি কে মানে প্ৰতিমা কাৰ্ডং তৎপদাই আমি আমি ডাঙৰ আমি নাপাক টাঙিৰা তৎপদা মানুহ কুম্বুৰা দেখ মমি ৰঞ্জনা বাই আৰু গীতা কুমৰিক সদং নমস্কাৰ কাংকানা কাংকানা আৰু এইফালে হৈছে আমাৰ গেটখন চেঙলুক গেট কাংকানত হ'ব বনাই তাক ফৰ্ট মিট উইথ কনফাৰেন্স লগতে তালৈ তেওঁলোক মিচিং এক্সপেৰিমেণ্টকে পষ্টাৰে এতিয়া ভিতৰত আছোঁ মানে সোমাই আহিছোঁ এয়া ষ্টেজৰ ওপৰত আছোঁ এয়া আৰু এইফালে তলত এনেকৈ খোলাম খোলা বনাইছে আৰু তেতিয়াহে ভাল লাগিব ন সেইকাৰণে তাৰপিছত বহুত দূৰৰ পৰা আলহী আহিছে এইফালে দেখি পাইছে আৰু মিৰং ঘৰৰ ওপৰত বহুত মানুহ আছে দূৰৰ দূৰৰ পৰা আহিছে আৰু এইফালে আমাৰ মিৰ ফিল্মৰ যোনটো আপোনালোকে দেখিছে ন তাত বাবা কাইৰ মানে পত্নী হিচাপত আছিলে এইফালে প্ৰিয়ংকা বাই অঁ আইদন হ্যাঁ আইদন কাপড় আছিল আমার পদা দিকে রাস্তার বং বং একদম মানে চকি কামবাং দিকে রাস্তার উপর দামদাং নে বহুত দিনৰ মূৰত মোৰ চেনেলত ওলাইছে বহুত দিনৰ মূৰত জুলুমণিৰ চেনেলত মই পাত্তা দিওঁ বোলো একদম মানে কনাগম কামিং মানে ভিডিও দাম লাদা কিন্তু মজুম লাদা কুমা পুরানা কাকু লাদা করু কিন্তু জন্ত কুমা বলো আই সু মঙ্গাঙ্গ কোনা নদম না মিচ্ছা মিচ্ছা মানে অলপ মানে অলপ গপাল লাগি মানে আই পাঙ্গে আছে মানে আমি বড়ি লওম গেন্দি বর্মাঙ্গা নাম বড়া কাল গেন্দি গানি কাঙ্গ তোমার মানে বড়া গালি মানে পয়নম কায়ো হ্যাঁ মম তো ইয়া কায়ো কোন বিয়ে কই মাউল গিয়ে এই বোলো মই তৰক আমাৰ কিবা সৰ্বপল্লীয়ে বহুত কষ্ট কৰিছে আজি এই অলপ ক্ৰেডিট দাম বিপদ মাই টেকনিকেল বাবু আইতো এইবিলাক
Artis missing association missing youtuber aku yang ada aku waktu itu orang kalau